আমি ইয়াত গ্রামীণ টাইকোনো চ্যাম্পিয়নশিপ এখন টুর্নামেন্ট অর্গানাইজ কৰিছো আজি দিনটোত আমি এখানে অর্গানাইজ কৰিছো যাতে আমি গ্রামাঞ্চল অঞ্চলৰ যি প্ৰতিভাবান খেলুৱৈ আছে সেইবিলাক আমি যাতে উলিয়াই নিব পাৰোঁ আৰু গ্রামীণত যেহেতু আমাৰ গাঁৱৰ পৰাই যে আশাদ হুসেন তাসিন বেগম দুর্ণাকান্ত চুতীয়া দীপিকা হাজৰিকা এনেকে আমাৰ তিতাবৰ পৰা বহুত খেলুৱৈ আছে গাঁৱৰ পৰাই সেইবাবে আমি এই গাঁৱতে আৰম্ভ কৰিছো যাতে আমি ইয়াৰ পৰা ভাল ভাল প্ৰতিভাবান খেলুৱৈবিলাক উলিয়াই নিব পাৰোঁ আৰু যাতে ইয়াৰ পৰা নেশ্যনেল পৰ্যায়ত বা ইণ্টাৰনেশ্যনেল পৰ্যায়ত আমাৰ ল'ৰা ছোৱালীয়ে মেডেল মানে কঢ়িয়াই আনিব পাৰে সিমানে এইভাৱে আমি মানে এই প্ৰগ্ৰাম এখন